उठा उठा। हेलो गाइस, कोपली रिवर में मछली का वजन अभी लग रहा है, आप लोग देख सकते हैं। ये देखो मछली कोपली रिवर में लगा हुआ है सिप जल में। सुनो लोग, बड़ा बड़ा मछली पकड़ रहा है अभी देखो। এটা হাতৰ লগত জাল ধৰিবি, এটা দবাই লবি, এনে কৈ দেখো কপলি লিভাৰ গামছাটো ভিজাই লবাই এৰি দিবি কেলা সৰুটো মোনাত বয় ল, যাব তোৰ হাতৰ পৰা। এই সৰুটো মোনাত ভৰাই লওক, আগত পাব রাতে বুট পাব, এটা সন্ধ্যা হয়ে থাকবে, পাই থাকবে। ডাঙর হয়েছে দুই কেজিমান হয়ে যাব, দুই কেজিমান চাষ পাইছো ইয়া নদী পানি বাড়াইছে যে। ঠিকই আছে দে, নদীত মাছ বৰালি মাছ নাই দাদু, এইটো চাওক বৰালি মাছ ইমান ডাঙৰ হৈছে। এইটো উঠাবি দে, ধৰিবি, মই চাদা বনাম। এইটো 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 চাব ইয়া বিশেষ দিয়া, এইটো তাত মানে চাব নম্বৰ প্লেট, নম্বৰ প্লেট চাব কোনে বিশেষ আছে এইটো পাছ কৰি কোন চাব থাকে না, সেইটো নম্বৰ যদি হ'লে এই যে তাতে দুই তিনবাৰ যে পৰীক্ষা দিয়ে স্কুলত, যাৰ যিমান নম্বৰ পাব সিয়াকে পাছ কৰে। ইয়া মাছ পোৱাটো দেখাই আছো আপোনালোকক, ইয়া কপলি পাছ ধৰি এই নদীত মাছ, অঁ জালত পাইছে না, ইয়াতো পাই ইয়াতো আছে, ইয়াত ভূত আছে চাওক মাছটো, বৰালি আছে, কালিয়া মাছ আছে, এইটো এনেকুৱা মাছটো আজিকালি দেখিবলৈ বহুত পোৱা টান, ইয়াতে নদী মাছত এই কপলিতে পোৱা যায়, লাৰিয়াটো লাগছে আমি আছো লাইভ দেখাই, এইটো চা 5 কেজি মতন হইব, এটাই মালিক হয় মালিক কয়।
মালিকি এ উঠাও এ কপলি লোডেড মাছ বহুত উজান লাগি আছে চাও পারে আপনাদের মাছের উজান মাছের উজান আচ্ছা এরকম করে আরো বেগে না বেগ টানি আনো না ঠিক দে তুমি উঠাও এদিকে আমার উঠাও সব